ভয়ঙ্কর পথ দুর্ঘটনা, নিহত এজন সাংবাদিক। কেরেলার ত্রিবেন্দ্রামত ভয়ঙ্কর পথ দুর্ঘটনা, এখন বাইক আর চারিচকিয়ার মুখামুখি সংঘর্ষ, সংঘর্ষত নিহত এজন লোক, লগতে গুরুতরভাবে আহত আন এজন ব্যক্তি। কে এম বাসির নামর নিহত ব্যক্তিজন সিরাজ বাতরি কাকতর সাংবাদিক আছিল। ঘটনাস্থলীত উপস্থিত হয়ে আরক্ষীয়ে আরম্ভ করেছে তদন্ত। উদালগুড়িত চলি আছে ভুয়া নার্সিং শিক্ষা প্রতিষ্ঠান, অসম নার্সিং কাউন্সিলর প্রতিবেদনত ভয়ঙ্কর তথ্য। সমগ্র রাজ্যতে যে বর্তমান অবৈধভাবে ভুয়া নার্সিং শিক্ষা প্রতিষ্ঠান চলি আছে, সেয়া পুনর্বার পোহরলৈ আহিছে। এই ক্ষেত্র রাজ্যত পঞ্চাশনক ভুয়া নার্সিং শিক্ষা প্রতিষ্ঠান সন্দর্ভত বুধবারে একটি ব্যক্তিগত সংবাদ মাধ্যমত বাতরি সম্প্রচারের পাছতে সমগ্র রাজ্যজুড়ি চাঞ্চল্যর সৃষ্টি হয়েছিল। পঞ্চাশনক ভুয়া নার্সিং শিক্ষা প্রতিষ্ঠানের ভিতর নাম উচ্চারিত হয়েছে উদালগুড়ি সদরের মাজমজিয়া থাকা নিবেদিতা সেবাপীঠ নামের ব্যক্তিগত নার্সিং শিক্ষা প্রতিষ্ঠান। ইয়ার পাছতে শুক্রবারে সমগ্র উদালগুড়ি শহর এই সন্দর্ভত প্রতিক্রিয়ার সৃষ্টি হয়েছে। গাড়িত বহি আছিল শচীন টেন্ডুলকার, ড্রাইভার নোহাকয়ে চলিল গাড়ি। একচল্লিশ সেকেন্ডর এই ভিডিওত শচীনে ড্রাইভিং সিটর কাষর সিটত বহি থকা দেখা গৈছে। ড্রাইভিং সিটত নাছিল কোনো লোক। ভারতীয় ক্রিকেট দলের মহান ব্যাটসম্যান শচীন টেন্ডুলকারে নিজের ব্যাটিং পরাক্রমেরে বিশ্বর খেলুয়ৈক আচরিত করে তুলিছিল, কিন্তু এইবার এখন গাড়িত বহি নিজেই আচরিত হল টেন্ডুলকার। শচীন টেন্ডুলকারে টুইটারত নিজে একটা ভিডিও পোস্ট করেছে, যত বহি থাকা বাহনখন চালক নোহাকয়ে গতি করা দেখা গৈছে। আচরিত হয়ে টেন্ডুলকারে লিখিছে, এনেকুৱা লাগিছিল যেন গাড়িখন মিস্টার ইন্ডিয়াই চলাই আছে। নবম আর দশম শ্রেণীত ঐচ্ছিক বিষয় হব বাণিজ্য। 2020 চনের পরা 21 চনলৈ শিক্ষাবর্ষর পরা দুইটা শ্রেণীতে বাণিজ্য বিষয় পাঠ্যক্রম অন্তর্ভুক্ত করিব অসম মাধ্যমিক শিক্ষা পরিষদে। ক্রমাগত দুদিনের বাবে হ্রাস পেট্রোলের দাম, প্রতিদিনে রাতেপা 6 বজাত প্রকাশ পয়া নতুন দাম কেনেদরে চাব পারি মোবাইলে। শনিবারে পুনের হ্রাস পালে পেট্রোল আর ডিজেলের মূল্য। পেট্রোল ডিজেলের ঘরুয়া বাজারত ক্রমাগতভাবে তৃতীয় দিনের বাবে হ্রাস পায় সারুয়া তেলের মূল্য। দেশত শুক্রবারে প্রতি লিটার পেট্রোলত 11 পয়সা হ্রাস পয়ার পাছত শনিবারে প্রতি লিটার পেট্রোলত হ্রাস পায় 7 পয়সা। দেশের রাজধানী দিল্লির শনিবারে প্রতি লিটার পেট্রোল আর ডিজেলের মূল্য হল ক্রমে 72.62 টাকা আর 66 টাকা। নিযুক্তি উপায়ুক্তর কার্যালয়ে জারিকারক পদ মুক্তি, 30% মহিলার বাবে সংরক্ষণ। উপায়ুক্তর কার্যালয় লক্ষিমপুরত মুক্তি হওয়া জারিকারক পদর নিযুক্তির বাবে আবেদন বিচরা হয়েছে। এই মুক্তি হওয়া জারিকারক পদর সংখ্যা হল 5টা আর মুক্তি হওয়া পদর 30% মহিলার বাবে সংরক্ষণ করা হব। জারিকারক পদত আবেদন করিবর বাবে অষ্টমমান শ্রেণী উত্তীর্ণ হলেই হল। প্রার্থী সকলের বয়স 18 বছরের পরা 2019 সনের 1 জানুয়ারিলৈকে 43 বছরের ভিতর হব লাগিব। অবশ্যই এসসি আর এসটির বাবে 5 বছর রেহাই আছে। আবেদন গ্রহণ করা প্রার্থী সকল মুঠ 100 নম্বরের লিখিত পরীক্ষাত অবতীর্ণ হব লাগিব। বাছনি কেবল যোগ্যতার ভিত্তিত করা হব। বিগত 70 বছরত কাশ্মীরত এনে পরিস্থিতি কেতিয়াও হওয়া নাই, আতঙ্কিত জনসাধারণ, মেহবুবা মুফতি। জম্মু কাশ্মীরের প্রাক্তন মুখ্যমন্ত্রী মেহবুবা মুফতিয়ে শুক্রবারে এক সংবাদমেলর আয়োজন করে কেন্দ্রীয় সরকারক তীব্র সমালোচনা করে। মুফতিয়ে কয় কাশ্মীরের পরিস্থিতি অত্যন্ত বেয়া হয়েছে, ইয়ার মানুষে এতিয়া আতঙ্কর দিন কটাইছে, মই এনেকুৱা পরিস্থিতি পূর্বে কেতিয়াও দেখা নাই। বিগত 70 বছরত জম্মু কাশ্মীরত এনেকুৱা পরিস্থিতি কেতিয়াও হওয়া নাই। এনেকুৱা উড়া বাতরি বিয়পিছে যে সরকারে 35A আর কেইবাটাও ডাঙর সিদ্ধান্ত গ্রহণ করিব। রাজ্যখনের রাজ্যপাল সত্যপাল মালিকক সাক্ষাৎ করে এই পরিস্থিতিক লৈ স্থিতি স্পষ্ট করার আহ্বান জানায়। মেহবুবা মুফতিয়ে কয় গৃহ সচিবর এডভাইজরিক লৈ মানুষের মাজত সৃষ্টি হয়েছে ক্ষোভ। প্রধানমন্ত্রী মোদীক মই কও যে ইয়ার মানুষের অধিকার কাড়ি নিনিব। জম্মু কাশ্মীরের মানুষে নিজের পরিচয় রক্ষার বাবে বহু বলিদান দিছে। মুফতিয়ে কয় যে সরকারলৈ মোর আহ্বান, এয়া আমার পরিচয়ের যুঁজ, আমি নিজের মাজতে আলোচনা করে সিদ্ধান্ত গ্রহণ করি।
হব পাৰে ভয়ংকৰ ঘটনা। অমৰনাথ যাত্ৰালৈ অহা যাত্ৰী উভতি যোৱাৰ নিৰ্দেশ। যিকোনো মুহূৰ্তত হ'ব পাৰে ভয়ংকৰ ঘটনা, চলিব পাৰে সন্ত্ৰাসবাদীৰ আক্ৰমণ। যাত্ৰীৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি অমৰনাথ যাত্ৰালৈ যোৱা ভক্তপ্ৰাণ যাত্ৰী আৰু পৰ্যটকক সোনকালে জম্মু কাশ্মীৰ এৰি যোৱাৰ নিৰ্দেশ দিছে প্ৰশাসনে। সেনা আৰু জম্মু কাশ্মীৰ আৰক্ষীয়ে শুকুৰবাৰে এক সংবাদমেল পাতি এই কথা উল্লেখ কৰে। মেলখনত সেনা আৰু আৰক্ষীয়ে লগতে উল্লেখ কৰে যে পাকিস্তানে কাশ্মীৰত এতিয়াও অশান্তিময় পৰিৱেশ সৃষ্টি কৰিবলৈ চেষ্টা চলাই আছে। সীমান্তৰ সিপাৰৰ সন্ত্ৰাসবাদীক দেশক অনুপ্ৰৱেশ কৰোৱাৰ চেষ্টা চলাই আছে। লগতে লেফটেনেণ্ট জেনেৰেল কে জে এছ ধিল্লনে কয় যে চোৰাংচোৱাৰ খবৰ অনুসৰি অমৰনাথ যাত্ৰালৈ অহা যাত্ৰী আৰু পৰ্যটকসকলক লক্ষ্য কৰি আক্ৰমণ চলোৱা হ'ব পাৰে। বিষয়াগৰাকীয়ে উল্লেখ কৰে যে যোৱা 3-4 দিন ধৰি স্পষ্ট খবৰ লাভ কৰা হৈছে যে পাকিস্তান সেনাৰ সমৰ্থিত সন্ত্ৰাসবাদীয়ে অমৰনাথ যাত্ৰাত বাধা প্ৰদানৰ বাবে চেষ্টা চলাই আছে। বিকল্প হিচাপে কৰ্মচাৰীৰ দৰমহা বৃদ্ধি নিৰ্ভৰ কৰিব পাৰে কৰ্মচাৰীৰ কৰ্মদক্ষতাৰ ওপৰত। সপ্তম দৰমহা আয়োগৰ পিছত আকৌ নতুনকৈ গঠন নহ'বও পাৰে অষ্টম দৰমহা আয়োগ। মোদী চৰকাৰৰ সপ্তম দৰমহা আয়োগৰ ভিত্তিত এতিয়া দৰমহা লাভ কৰে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীয়ে। সেইদৰে অসমতো এতিয়া ৰাজ্যিক কৰ্মচাৰীয়ে সপ্তম দৰমহা আয়োগ অনুযায়ী লাভ কৰি আছে দৰমহা। দেশৰ বিভিন্ন আগশাৰীৰ সংবাদ মাধ্যমত প্ৰকাশিত তথ্য অনুসৰি সম্ভৱতঃ বন্ধ হৈ যাব পাৰে দৰমহা আয়োগ। দৰমহা আয়োগৰ ঠাইত কেন্দ্ৰীয় চৰকাৰে অতি সোনকালেই আৰম্ভ কৰিব পাৰে এক বিকল্প ব্যৱস্থা। সম্ভৱতঃ একৰইড মেথড আৰম্ভ কৰিব পাৰে কৰ্মচাৰীৰ বেতন বৃদ্ধিৰ ক্ষেত্ৰত। ভুৱা জাতিগত প্ৰমাণ পত্ৰৰে এ পি এচ চিত চাকৰি, পোহৰলৈ আহিছে অন্য এক ৰহস্য। এগৰাকী এ চি এছ বিষয়াৰ জাতিগত প্ৰমাণ পত্ৰৰ জালিয়াতিৰ প্ৰমাণক লৈ বিধানসভা অধিৱেশনত সৰব হৈছিল মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী। বিশ্ব বেংকৰ শেহতীয়া প্ৰতিবেদনত সপ্তম স্থানলৈ অৱনমিত হ'ল ভাৰত। হ্ৰাস পালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম। জনসাধাৰণলৈ সামান্য সকাহ কেন্দ্ৰীয় চৰকাৰৰ। হ্ৰাস পালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম। ৰাজসাহাৰ্যবিহীন প্ৰতিটো ৰন্ধন গেছৰ চিলিণ্ডাৰত হ্ৰাস পালে 62.50 টকাকৈ। অৱশ্যে কোনো পৰিৱৰ্তন হোৱা নাই ৰাজসাহাৰ্যযুক্ত চিলিণ্ডাৰৰ দামৰ। বিশ্ব বেংকৰ শেহতীয়া প্ৰতিবেদনত ভাৰত অৱনমিত হ'ল সপ্তম স্থানলৈ। 2018 বৰ্ষত বিশ্ব GDP তালিকাত ভাৰত ষষ্ঠ স্থানৰ পৰা সপ্তম স্থানলৈ অৱনমিত হৈছে। আজি প্ৰকাশ কৰা এই তালিকাত ভাৰতৰ স্থান নিশ্চিত হ'ল। অসমৰ বানপানীৰ বাবে 5 কোটি সাহায্য প্ৰদান হাৰিয়ানা চৰকাৰৰ। ৰাজসাহাৰ্যবিহীন প্ৰতিটো ৰন্ধন গেছৰ চিলিণ্ডাৰত হ্ৰাস পালে 62.50 টকাকৈ। অৰ্থাৎ এই মাহত এই সেৱাসমূহ ব্যৱহাৰ কৰিলে পইচা বাচিব আপোনাৰ। অসমৰ বানপানী কবলৰ পৰা উদ্ধাৰৰ বাবে বিভিন্নজনে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ সাহায্য আগবঢ়াইছে। হাৰিয়ানাৰ চৰকাৰেও অসমৰ বানপানী কবলত পৰা উদ্ধাৰৰ পৰা ৰক্ষা কৰিবৰ বাবে 5 কোটি টকা সাহায্য প্ৰদান কৰিছে। আজিৰে পৰা আৰম্ভ হৈছে আগষ্ট মাহ। এই মাহটো সাধাৰণ লোকৰ বাবে সুখবৰ লৈ আহিব পাৰে। আপোনাৰ দৈনন্দিন জীৱনত কেইবাটাও পৰিৱৰ্তন আনিব পাৰে এই মাহটোৱে। এফালে টকাৰ লেনদেনৰ সৈতে জড়িত সেৱা বিনামূলীয়া হ'ব, আনফালে ইলেক্ট্ৰিক বাহনৰ দৰে গাড়ী আৰু বাইক কিনাটো সহজ হৈ পৰিব। অৰ্থাৎ এই মাহত এই সেৱাসমূহ ব্যৱহাৰ কৰিলে পইচা বাচিব আপোনাৰ। উল্লেখযোগ্য যে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱতে 5 কোটি টকা সাহায্য প্ৰদান কৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে টুইটাৰৰ যোগে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীক এই সাহায্যৰ বাবে ধন্যবাদ জনায়। ইউটিউবত ভিডিঅ' চোৱাসকলৰ বাবে ভাল খবৰ, এতিয়া পাব নতুন সুবিধা। SBIয়ে বিনামূলীয়া কৰিলে লেনদেনেৰে জড়িত সেৱা। ষ্টেট বেংক অৱ ইণ্ডিয়াই আজিৰে পৰা IMPS চাৰ্জ শেষ কৰাৰ সিদ্ধান্ত লৈছে। এতিয়া SBIত য়োন' এপ, ইণ্টাৰনেট বেংকিং আৰু মোবাইল বেংকিঙৰ মাধ্যমেৰে ধন ট্ৰান্সফাৰ কৰা গ্ৰাহকসকলে কোনো IMPS চাৰ্জ ভৰিব নালাগে।
YouTube প্রিমিয়ারে গ্রাহকসকলৰ বাবে 1080p রেজলিউশনৰ ভিডিও অফলাইন চোৱাৰ বাবে সুবিধা প্ৰদান কৰিছে। পূৰ্বে ব্যৱহাৰকাৰীয়ে এই প্ল্যাটফৰ্মৰ পৰা কেৱল 720 রেজলিউশনৰ ভিডিওহে ডাউনলোড কৰিব পাৰিছিল, কিন্তু এতিয়া 1080p রেজলিউশনৰ ভিডিও ডাউনলোড কৰিব পাৰিব। ইয়াৰ পূৰ্বে SBIয়ে 1 জুলাইৰ পৰা RTGS আৰু NEFT চাৰ্জ উঠাই দিছিল। ইউটিউবৰ iOS আৰু Android এপছক আপগ্ৰেডেড ৰিজলিউশ্যনৰ বাবে ছাপোর্ট কৰাৰ প্ৰক্ৰিয়া অব্যাহত আছে। গুগলে ঘোষণা কৰিছে যে সকলো প্ৰিমিয়াৰ ইউজাৰৰ বাবে নতুন আপডেট জাৰি কৰিব। ইউটিউব প্ৰিমিয়াৰ সকলো প্ৰিমিয়াৰ সেৱাৰ দৰেই এক্সক্লুচিভ ফিচাৰ আৰু সংকোচনৰ সৈতে কেৱল ধন পৰিশোধ কৰা গ্ৰাহকেহে লাভ কৰে। এই সেৱাৰ জৰিয়তে ইউটিউব মিউজিক প্ৰিমিয়াৰ আৰু গুগল প্লে মিউজিক সেৱাৰ মাধ্যমেৰে এড ফ্ৰি মিউজিক ষ্ট্ৰিমিঙৰ সুবিধা প্ৰদান কৰা হয়। এতিয়া IMPS চাৰ্জ শেষ হোৱাৰ পিছত SBIৰ একাউণ্টধাৰীয়ে অনলাইন লেনদেনৰ বাবে কোনো মাচুল ভৰিব নালাগে। ইউটিউব প্ৰিমিয়াম এমাহৰ বাবে বিনামূলীয়াকৈ লাভ কৰে গ্ৰাহকে। তাৰ পিছত যদি আপুনি ইয়াৰ ছাবস্ক্ৰিপশ্যন লয়, তেন্তে ইয়াৰ বাবে 129 টকা দিব লাগিব। ৰাহ পাব ইলেক্ট্ৰিক বাহনৰ দাম। ইয়াৰ উপৰি ইউটিউব প্ৰিমিয়ামত কণ্টেণ্টৰ সৈতে অৰিজিনেল মুভিৰ সুবিধা পাব। 1 আগষ্টৰ পৰা ইলেক্ট্ৰিক বাহন কিনাটো সহজ হ'ব। আচলতে GST কাউন্সিলে বেটাৰী চালিত বাহন আৰু স্কুটাৰৰ ওপৰত GST কৰ্তন কৰিছে। GST কাউন্সিলৰ বৈঠকত ইলেক্ট্ৰিক বাহনৰ ওপৰত কৰৰ হাৰ 12% পৰা হ্ৰাস কৰি 5% কৰা হৈছে। আনহাতে চাৰ্জাৰৰ ওপৰত GST-ৰ হাৰ 18% পৰা 12% কৰা হৈছে। নতুন দাম 1 আগষ্টৰ পৰা কাৰ্যকৰী হ'ব। সাৱধান, গ্ৰাহকলৈ ষ্টেট বেংক অৱ ইণ্ডিয়াই জাৰি কৰিছে সতৰ্কতা। এই সিদ্ধান্তৰ ফলত গাড়ীৰ দাম প্ৰায় 70,000 কমিব পাৰে। যদি আপুনি 10 লাখ টকালৈ ইলেক্ট্ৰিক বাহন কিনে, তেন্তে 1 আগষ্টৰ পিছত 7% কম দামত কিনিব পাৰিব। ভাৰতত অতি কম সময়ৰ ভিতৰতে কেচলেছ ছিষ্টেমটোক আদৰি লৈছে জনতাই। ৰাজ্যসভাত গৃহীত হ'ল মটৰ ভেহিকলছ বিল 2019। বজাৰৰ পূৰ্বে ATMৰ পৰা টকা উলিয়াই হওক বা তেল ডিপুৰ ডেবিট কাৰ্ড ব্যৱহাৰ কৰাই হওক, প্ৰতিটো ক্ষেত্ৰতে এতিয়া ব্যৱহাৰ কৰিবলৈ লৈছে ডেবিট ক্ৰেডিট কাৰ্ড। দেশত যান বাহন আইন উলংঘাৰ বৰ্ধিত ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি এই বিধেয়কখন উত্থাপন কৰিছিল কেন্দ্ৰীয় চৰকাৰে। কি নীতি উলংঘা কৰিলে কিমান জৰিমনা? সুৰাপান কৰি গাড়ী চলালে 10,000 টকা, জৰুৰীকালীন সেৱাৰ গাড়ীক বাদ এৰি নিদিলে 10,000 টকা, মোবাইলত কথা পাতি গাড়ী চলালে 5,000 টকা, হেলমেট পৰিধান নকৰাকৈ বাইক চলালে 1,000 টকা, ৰেছ ড্ৰাইভিং কৰিলে 5,000 টকা, লাইচেন্স অবিহনে গাড়ী চলালে 5,000 টকা, দ্ৰুতগতিত গাড়ী চলালে 5,000 টকা, ছিট বেল্ট নলগালে 1,000 টকা, নাবালকে গাড়ী চলালে 25,000 টকা, গাড়ীৰ পাৰ্মিট নাথাকিলে 10,000 টকা, অভাৰলোডিঙত 20,000 টকা, অতিৰিক্ত প্ৰতিটনত 2,000। পিছে এটা কথা মন কৰিবলগীয়া যে যদিহে এনে ব্যৱহাৰ সাৱধানতাৰে কৰা নহয়, তেন্তে সন্মুখীন হ'ব লাগিব পাৰে বৃহৎ লোকচানৰ। দুচকীয়া বাহনত অভাৰলোডিঙত 2,000 টকা, গাড়ীৰ বীমা নাথাকিলে 2,000 টকা, NRC পুনৰীক্ষণত ধুবুৰীত বাদ পৰিছে 8.26% লোকৰ নাম। সৰ্বাধিক 32.99% লোকৰ নাম বাদ পৰিছে হুজাইত। আৰু আজিকালি চাইবাৰ অপৰাধীয়ে অতি কৌশলেৰে লুটি আছে বেংক গ্ৰাহকৰ একাউণ্টৰ পৰা ধন। তথ্য অনুসৰি NRCৰ পুনৰীক্ষণ প্ৰক্ৰিয়াৰ পিছতো খিলঞ্জীয়াৰ অধুক্ষী জিলাতো বাদ পৰিছে বৃহৎ সংখ্যক লোকৰ নাম। তাৰ বিপৰীতে সীমান্তৱৰ্তী অতি স্পৰ্শকাতৰ বুলি পৰিচিত জিলাত দেখা গৈছে তাৰ বিপৰীত ছবি। তেনে এক সময়ত দেশৰ বৃহৎ বেংক ষ্টেট বেংক অৱ ইণ্ডিয়াই গ্ৰাহকলৈ দিছে সতৰ্কবাণী। ইণ্টাৰনেটৰ জৰিয়তে বেংক একাউণ্টৰ পৰা ধন হৰলুকি কৰি আছে তুষ্ট চক্ৰই। ষ্টেট বেংক অৱ ইণ্ডিয়াই
নিজ ওয়েবসাইটত প্রকাশ কৰিছে যে ফিক্সিং এক প্রকাৰৰ সাইবার অপরাধী। অসমীয়া খিলঞ্জীয়া ৰাজ্যৰ ৰক্ষা কবচ বুলি পরিচিত রাষ্ট্রীয় নাগরিক পঞ্জিক লৈ অসম বিধানসভাৰ বাহিৰে ভিতৰে ব্যাপক চৰ্চা। বৃহস্পতিবাৰে অসম বিধানসভাত মন্ত্রী চন্দ্রমোহন পাটোৱাৰীয়ে দাঙি ধৰিছে এক তথ্য। ইয়াৰ ব্যৱহাৰ গোপন বিত্তীয় নিৰ্দেশনা, উদাহৰণস্বৰূপে বেংক একাউণ্টৰ নাম্বাৰ, বেংকিং পাছৱৰ্ড, ক্ৰেডিট কাৰ্ডৰ সংখ্যা আদি চুৰিৰ চেষ্টা চলোৱা হয়। ইয়াত হেকাৰ পিছত এই তথ্যৰ ব্যৱহাৰ কৰি একাউণ্টৰ পৰা ধন হৰলুকি অথবা ক্ৰেডিট কাৰ্ডৰ জৰিয়তে পৰিশোধ কৰিব পাৰে বিল। বিধানসভাত মন্ত্ৰীয়ে দাঙি ধৰা তথ্য অনুসৰি সৰ্বাধিক স্পৰ্শকাতৰ বুলি চিহ্নিত ভাৰত বাংলা সীমান্তৱৰ্তী জিলা ধুবুৰীত NRCত অন্তৰ্ভুক্ত হৈছে 11.74% লোকৰ নাম। সেইদৰে করিমগঞ্জ, হাইলাকান্দি, দক্ষিণ শালমৰা, বৰপেটা, নগাঁও জিলাত অন্তৰ্ভুক্ত হৈছে ক্ৰমে 12.33%, 11.16%, 12.78%, 86.60% আৰু 85.88% লোকৰ নাম। উদালগুৰিত হৃদয় বিদাৰক ঘটনা। পিতৃহত্যাৰ অভিযোগত এঘৰীয়া হ'ল এটা পৰিয়াল। কণমানি শিশুকো জুই পানি নিষেধ করিলে স্থানীয় রাইজে। উদালগুৰিৰ ডিমাকুচিত সংঘটিত হৈছে হৃদয় বিদাৰক ঘটনা। কণমানি শিশুকো জুই পানি নিষেধ করিলে স্থানীয় রাইজে। পিতৃহত্যাৰ অভিযোগত সমাজে এঘৰীয়া করিলে এটা পৰিয়ালক। আনকি পৰিয়ালটোৰ সদস্য কোনোবাই মাতিলেও 50,000 টকাৰ জরিমানা ভৰিব লাগিব। উল্লেখযোগ্য যে পিতৃহত্যাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল 4 জন যুৱক। ৰাইজৰ 1,000ৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 4 পুত্ৰক। বৰ্তমান জেলৰ পৰা অহাৰ পাছত স্থানীয় লোকে নিষেধ কৰিছে জুই পানী। বিদেশী ঘোষিত হোৱা লোকৰ নাম সোমাইছে NRC, হাজেলাই চলাইছে একনায়কত্ববাদ শিলাদিত্য। বৃহস্পতিবাৰে NRCক লৈ বিধানসভাত সৰব হৈ পৰে বিধায়ক শিলাদিত্য দেৱ। সদনত হুজাইৰ বিধায়কগৰাকীয়ে কয় যে 855জন শ্বহীদৰ তেজৰ বলিদান, কোটি কোটি টকা পানীত পৰিল যেন শংকা হৈছে। মহম্মদ হানাত নামৰ লোকজনৰ উদ্ধৃতি দি বিধায়কজনে কয় যে বাংলাদেশী ঘোষিত হোৱা লোকৰ নাম এতিয়া NRCত। NRCৰ নামত একনায়কত্ববাদ চলাইছে প্ৰতীক হাজেলাই। 3 আগষ্টত আদালতে শাস্তি ঘোষণা কৰিব শ্বেতা আগৰৱালা হত্যাকাণ্ডৰ দোষীৰ। আজি আদালতত শাস্তি সন্দৰ্ভত দুয়োপক্ষৰ শুনানি সম্পন্ন। শ্বেতা আগৰৱালৰ হত্যাকাণ্ডত অভিযুক্ত গোবিন্দ সিংঘাল মাতৃ আৰু ভগ্নীক দোষী ঘোষণা কৰিছে আদালতে। হুজাইত সাংসদগৰাকীয়ে কয় যে তালাক প্ৰক্ৰিয়া হিন্দু সমাজত বেছি, হিন্দু সমাজত 68% আৰু মুছলমানৰ ভিতৰত 26%। 3 তালাক বিধেয়ক সন্দৰ্ভত আজমলে কয় 3 তালাক বিধেয়ক কোনোপধ্যে সমৰ্থন নকৰোঁ, অত্যাচাৰ হিচাপে অনা হৈছে এই বিধেয়ক, এই বিধেয়কৰ পৰা কোনো লাভ নহ'ব। বিজেপিক মুছলমান বিৰোধী চৰকাৰ আখ্যা দি আজমলে কয় যে বিজেপিয়ে মুছলমান বিৰোধী বিধেয়ক আনিব আৰু গৃহীত কৰিবই। আজমলে কয় 3 তালাক বহু দূৰৰ কথা, আমাৰ ধৰ্মত 1 তালাকেই বহু বেয়া কাম, তালাক দিয়া মানেই ভুল কৰিছে, 3 তালাক হ'লে মুছলমানে লাজ পায়। কেইলাখমান টকাৰ লোভত জন্মৰ পিছতে নিজৰ যমজ সন্তানক বিক্ৰী কৰি দিয়া নিদাৰণ পিতৃ কুশল তালুকদাৰ আৰু মধ্যভোগী হিচাপে কাম কৰা মধ্যাহ্ন ভোজনৰ ৰান্ধনী ৰুণুকা কলিতাক গোৱালপাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীয়ে জনোৱা মতে তেওঁলোকৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ অধীনত 371, 373, 211 ধাৰাত এটা গোচৰ ৰুজু হৈছিল। গ্ৰেপ্তাৰৰ পিছত দুয়োজনক গোৱালপাৰা আদালতত হাজিৰ কৰোৱা হয় আৰু আদালতে দুয়োকে আৰক্ষীৰ জিম্মাত দিয়ে। বানপানীৰ সমান্তৰালকৈ অসমৰ আন এক গুৰুতৰ সমস্যা হৈছে গৰাখহনীয়া। গৰাখহনীয়াক ৰাষ্ট্ৰীয় দুৰ্যোগ হিচাপে ঘোষণা কৰা ৰাজ্যখনৰ বিভিন্ন মহলত বহুদিন ধৰি উত্থাপিত হৈ অহা দাবীটোৱে মান্যতা পোৱাৰ বাবে আগবাঢ়িছে। বানপানীৰ সমান্তৰালকৈ অসমৰ আন এক গুৰুতৰ সমস্যা হৈছে গৰাখহনীয়া।
ঢকৰা খহনীয়াক ৰাষ্ট্ৰীয় দুৰ্যোগ হিচাপে ঘোষণা কৰাৰ ৰাজ্যখনৰ বিভিন্ন মহলত বহুদিন ধৰি উত্থাপিত হৈ অহা দাবীটোৱে মান্যতা পোৱাৰ বাবে আগবাঢ়িছে। চৰকাৰী কৰ্মচাৰীলৈ বেয়া খবৰ, বন্ধ হ'ব পাৰে দৰমহা আয়োগ। আগষ্ট মাহটোৱে কি কি ভাল খবৰ আনিব আপোনাৰ দৈনন্দিন জীৱনলৈ? প্ৰতীক হাজেলাই হিডেন এজেণ্ডা লৈ কাম কৰিছে। কম্পিউটাৰ অপাৰেটৰে পাব লগা দৰমহাৰ সলনি 4,500 টকা পাইছে। মহম্মদ হানাৰ নামৰ লোকজনৰ উদ্ধৃতি দি বিধায়কজনে কয় যে বাংলাদেশী ঘোষিত হোৱা লোকৰ নাম এতিয়া NRC। হত্যাকাণ্ডত অভিযুক্ত গোবিন্দ সিংঘাল মাতৃ আৰু ভগ্নীক দোষী ঘোষণা কৰিছে আদালতে। শ্বেতা আগৰৱালা হত্যাকাণ্ডৰ গোচৰ সন্দৰ্ভত আদালতত শুনানি, 3 আগষ্টত শাস্তি ঘোষণা কৰিব সত্ৰ ন্যায়াধীশৰ আদালতে। 3 তালাক বিধেয়ক কোনোপধ্যে সমৰ্থন নকৰোঁ, অত্যাচাৰ হিচাপে অনা হৈছে এই বিধেয়ক। আজমল 20 লাখ টকাত নিজৰ যমজ নৱজাত সন্তানক বিক্ৰী কৰা পিতৃ আৰু মধ্যভোগীক মহিলাক গ্ৰেপ্তাৰ।